আইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। বিজেপিৰ বহিষ্কৃত নেত্ৰী নুপুৰ শৰ্মাক দিল্লী আৰক্ষীয়ে দিব নিৰাপত্তা। ইতিমধ্যে পয়গম্বৰ মহম্মদক কেতবোৰ অপমানজনক মন্তব্য কৰাৰ পাছতেই বিতৰ্কত সোমাই পৰিছিল বিজেপিৰ নেত্ৰীগৰাকী, আৰু তাৰ পাছতেই বিতৰ্কৰ আৰম্ভ হোৱাৰ পাছতেই বিজেপিয়ে ছবছৰৰ বাবে বহিষ্কাৰ কৰিছে দলৰ পৰা নুপুৰ শৰ্মা নামৰ নেত্ৰীগৰাকীক, আৰু তাৰ পাছতেই এতিয়া নুপুৰ শৰ্মাৰ জীৱনলৈ আহিছে কেতবোৰ ভাবুকি, আৰু এই ভাবুকিৰ পাছতেই দিল্লী আৰক্ষীয়ে নিৰাপত্তা দিয়াৰ কথা উল্লেখ কৰা পৰিলক্ষিত হৈছে। এটা ডাঙৰ খবৰ টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বিজেপিৰ বহিষ্কৃত নেত্ৰী নুপুৰ শৰ্মাক নিৰাপত্তা প্ৰদান কৰিব দিল্লী আৰক্ষীয়ে। জীৱনৰ প্ৰতি ভাবুকি লাভ কৰাৰ পাছতেই সৰব হৈ পৰিছে দিল্লী আৰক্ষী। এটা ডাঙৰ খবৰ টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। পয়গম্বৰ মহম্মদক অপমানসূচক মন্তব্য কৰি বিতৰ্কত সোমাই পৰিছিল নুপুৰ শৰ্মা নামৰ এগৰাকী নেত্ৰী। দিল্লী আৰক্ষীয়ে নিৰাপত্তা দিব নুপুৰ শৰ্মাক। ইতিমধ্যে বিজেপিয়ে ছবছৰৰ বাবে বহিষ্কাৰ কৰিছে নুপুৰ শৰ্মা নামৰ নেত্ৰীগৰাকী। হজৰত মহম্মদক অপমান কৰি চৰ্চিত হৈ পৰিছিল নুপুৰ শৰ্মা। আৰু ইয়াৰ পাছতেই জীৱনৰ প্ৰতি ভাবুকি লাভ কৰিছে নুপুৰ শৰ্মাই। বিজেপিৰ পৰা ছবছৰৰ বাবে বহিষ্কাৰ কৰাৰ পাছতেই নুপুৰ শৰ্মাৰ জীৱনলৈ ভাবুকি আহিছে বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে, আৰু এই অভিযোগৰ পাছতেই সৰব হৈ পৰিছে দিল্লী আৰক্ষী। দিল্লী আৰক্ষীয়ে ইতিমধ্যে নিৰাপত্তা প্ৰদান কৰিব নুপুৰ শৰ্মাক। বিজেপিৰ পৰা বহিষ্কাৰ কৰাৰ পাছতেই নুপুৰ শৰ্মাক নিৰাপত্তা দিছে দিল্লী আৰক্ষীয়ে। এটা গুৰুত্বপূৰ্ণ খবৰ টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। টাইম হিটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাই থকা স্থিৰচিত্ৰ কেইখনলৈ মন কৰক। এইগৰাকী নেত্ৰীৰ নাম হৈছে নুপুৰ শৰ্মা। নুপুৰ শৰ্মা নামৰ এইগৰাকী বিজেপি নেত্ৰীয়ে কিছুদিন পূৰ্বে হজৰত মহম্মদৰ বিৰুদ্ধে এখন সভাত কেতবোৰ অপমানসূচক মন্তব্য কৰিছিল, আৰু এই অপমানসূচক মন্তব্য কৰাৰ পাছতেই উভতি ধৰিছিল বিভিন্ন ইছলাম ধৰ্মাৱলম্বী লোকসকলে নুপুৰ শৰ্মাক। আৰু নুপুৰ শৰ্মাক উভতি ধৰাৰ পাছতেই চৰ্চা আৰম্ভ হৈছিল, নুপুৰ শৰ্মাৰ সেই মন্তব্যক লৈ চলিছিল বিতৰ্ক, আৰু বিতৰ্কৰ পাছতেই দেখিবলৈ পোৱা গৈছে এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে 6 বছৰৰ বাবে নুপুৰ শৰ্মা নামৰ এইগৰাকী নেত্ৰীক ইতিমধ্যেই দলৰ পৰা বহিষ্কাৰ কৰিছে, আৰু দলৰ পৰা বহিষ্কাৰ কৰাৰ পাছতেই নুপুৰ শৰ্মা নামৰ এইগৰাকী নেত্ৰীৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে নুপুৰ শৰ্মাই, আৰু তাৰ পাছতেই সৰব হৈ পৰিছে দিল্লী আৰক্ষী। দিল্লী আৰক্ষীয়ে ইতিমধ্যে নিৰাপত্তা প্ৰদান কৰিছে নুপুৰ শৰ্মা নামৰ এইগৰাকী বিজেপিৰ বহিষ্কৃত নেত্ৰীক।